তেওঁ চকু চিকিৎসা ইয়াত যদি শংকৰদেৱ নেতালত কৰাবলৈ দিগদাৰ হয় নেপালত গৈ কৰা হয় অখিল গগৈ নেপালত চকু চিকিৎসা কৰাই অহাটো ভাল কাৰণ তেওঁ চকুৰ ইমান গণ্ডগোল হ'ল নেকি তেওঁ যদি কৃষকৰ ইমান চিন্তা কৰে গৰুখুটি প্ৰকল্পত কৃষকৰ স্বাৰ্থৰ বিপৰীতে যদি কাম কৰি আছে তেওঁ গৈ চাই নাহে কিয় তেওঁ যে শূন্যত গদা ঘূৰাই থাকি এইবিলাক কথা কৈ থাকে তেওঁ যে ভূমিপত্তাৰ নামত দিছপুৰৰ মূৰত আনি এটা মানুহ কেনেকৈ মৃত্যুমুখত পেলালে এইবিলাক কথা ক'ব লাগিব নেকি আৰু গখিল গগৈক মই নাজানো নেকি তেওঁ কেনেকুৱা মই বিৰোধী দলত থাকোঁতে অসম গণ পৰিষদৰ দায়িত্বত থাকোঁতে তেওঁ আমাক সহায় কৰিবলৈ কি কৰিব লাগে সেই কথাবিলাক তেওঁক মই জানো নহয় ভালকৈ গতিকে অখিল গগৈ কিমান জনস্বাৰ্থৰ কাৰণে চিন্তা কৰে ৰাইজৰ কাৰণে চিন্তা কৰে আৰু কিমান অভিনয় কৰে সেই কথাবিলাক অখিল গগৈ মই ভালকৈ জানো আৰে অখিল গগৈ অভিনয় নকৰে কি কৰে ইয়াত কি কৰে এই যে বিধানসভাত এখন কৰি নাথাকে কি কৰে তেওঁ কিয় নাযায় যে গৰুখুটি প্ৰকল্পত যদি সঁচাকৈ কৃষকৰ স্বাৰ্থত কাম হোৱা নাই তেওঁ যাওক তালে মইতো তেওঁক আদৰণি জনাইছোঁ তেওঁক নিমন্ত্ৰণ কৰিছোঁ তেওঁ গৈ পেলাই চাওক আৰু এই কথা আজি সংখ্যালঘু কোনোবা বিধায়কে কৈছে যে তেওঁলোকৰ এটা স্বাৰ্থ কিবা আছে অখিল গগৈ আমাৰ অসমীয়া ল'ৰা এজন বিধায়ক হৈছে তেওঁ ক'ৰ পাইছে শিৱসাগৰৰ পৰা খিলঞ্জীয়া মানুহৰ স্বাৰ্থৰ বিপৰীতে অখিল গগৈয়ে কথা কোৱাটো উচিত নেকি তেওঁ সঁচাকৈ যদি তাত গৰু নাই কওক আৰে গৰু 122 গাই তাত ইণ্টেক্ট আছে 120ৰ ওপৰৰ তাত পোৱালি আছে 3টাকৈ বুল আছে তেওঁ গণ্টি কৰি চাওকচোন তাত যদি এটা কম আছে তেওঁ গণ্টি কৰি চাওক তেওঁ যাওক তালৈ মই তেওঁক সেইটোৱে আহ্বান জনাইছোঁ যে অখিল গগৈ তালৈ আহক চাই পেলাই কথা কওক কাৰণ এই বিধানসভাখনৰ যিটো প্ৰমূল্যবোধ পবিত্ৰতা যিটো থাকিব লাগে সেইটো প্ৰত্যেকগৰাকী বিধায়কে আমি ৰক্ষা কৰিব লাগিব মই যদি বেয়া কাম কৰিছোঁ মই যদি তেনে মানসিকতাৰে আগবাঢ়োঁ মই তেওঁলোকে আহ্বান জনোৱাৰ লগে লগে মই পদত্যাগ কৰিম এইটো নহয় যে গৰুখুটি প্ৰকল্প মোৰ এটা জাতীয় দায়বদ্ধতা আছে চেণ্টিমেণ্ট আছে অসম আন্দোলনৰ পৰা সংগ্ৰামৰ মাজেৰে অহা মই ৰাজনীতিলৈ মোৰ এটা চেণ্টিমেণ্ট লৈ মই কাম কৰোঁ গতিকে গৰুখুটি প্ৰকল্প ৰক্ষা কৰাটো গৰুখুটি প্ৰকল্পৰ শ্বহীদৰ তেজ পৰি থকা এই মাটিখিনি ৰক্ষা কৰাটো ইয়াত থলুৱা যুৱক যুৱতীক স্বনিৰ্ভৰশীল কৰাটো মোৰ এটা নৈতিক দায়িত্ব বুলি ভাবি মই গৰুখুটি প্ৰকল্পত জড়িত হৈছোঁ আৰু যিকেইগৰাকী সংখ্যালঘু বিধায়কে ভাবিছে গৰুখুটি প্ৰকল্পত তেওঁলোকৰ মানুহ বহুৱাম তেওঁলোকে এই কল্পনা এই সপোন বাদ দিয়ক গৰুখুটি প্ৰকল্পত থলুৱাৰ প্ৰভুত্ব থাকিব খিলঞ্জীয়াৰ প্ৰভুত্ব থাকিব আমি তাত কৃষি বিপ্লৱটো ত্বৰান্বিত কৰিম এই মই তেওঁলোকলৈ মই জনাই দিছোঁ যে কোনো কাৰণতে মই অধ্যক্ষ হৈ থকা অৱস্থাত মই 1 ইঞ্চিও পিছলৈ নাহোঁ মই অসমৰ ৰাইজৰ আশীৰ্বাদ লৈ আমাৰ চৰকাৰৰ যি মুখ্যমন্ত্ৰী ডাঙৰীয়ে যি দায়িত্ব দিছে মই নিষ্ঠাৰে পালন কৰিম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।